চিৰা দি আজি আপোনালোকক ধোচা বনাই দেখুৱাম। একদম কোমল ধোচা হ'ব, দেখিবলৈও ধুনীয়া হ'ব আৰু খাবলৈও ধুনীয়া হ'ব। চাওক একদম কোমল হৈছে, এনেকৈ মই আজি আপোনালোকক বনাই দেখুৱাম। বেছি বস্তু দৰকাৰ নাই, খালি তিনিবিধ বস্তু দি আপোনালোকক বনাই দেখুৱাম। আজি মই এই চিৰাৰ ধোচাখিনি বনাবৰ কাৰণে মই এনেকৈ চিৰা লৈ লৈছোঁ আধা কাপ, আৰু এফালে চুজি লৈছোঁ এক কাপ, আৰু দৈ লৈছোঁ মই ইয়াৰ 6 চামুচ। এতিয়া মই এইখিনি আপোনালোকক দেখুৱাই আছোঁ বনাই। এতিয়া মই প্ৰথমে এনেকৈ চিৰাখিনি ইয়াত দি লৈছোঁ। চিৰা মই ধুনীয়াকৈ পানী দি ধুই লৈছোঁ, 3-4 বাৰমান ধুই মই চিৰাখিনি ধুনীয়া কৰি লৈছোঁ। চিৰা এনেকৈ ধুনীয়া ফুলি ফুলি গৈছে, আৰু এতিয়া মই ইয়াত দি আছোঁ 1 কাপ এনেকৈ চুজি। এনেকৈ নৰ্মেল চুজি মই লৈছোঁ, যিহেতু এইখিনি পিচিব লাগিব এনেও। আৰু মই এনেকৈ দৈ লৈ আছোঁ, ইয়াত 6 চামুচ মই দৈ ব্যৱহাৰ কৰিছোঁ। মই এয়া দৈ ঘৰত বনাই লৈছোঁ। এনেকৈ মই 1 চামুচ ইয়াত নিমখ দি দিছোঁ, আৰু চুজিৰ সমান সমান মই এনেকৈ 1 কাপ পানী লৈ লৈছোঁ। আৰু এই পানী মই ইয়াত অকণ অকণ দি এইখিনি মই ভালদৰে মিলাই ল'ম। একেলগে মই পানী গোটেই ব্যৱহাৰ নকৰোঁ, অকণ অকণকৈ মই পানীখিনি ব্যৱহাৰ কৰিম। এনেকৈ মই গোটেই 1 কাপ পানী মই ইয়াত ব্যৱহাৰ কৰিলোঁ। গোটেইখিনি মই দি এতিয়া এনেকৈ ধুনীয়াকৈ এইখিনি মিলাই ল'ম। মিলাই মই এইখিনি 10 মিনিটৰ কাৰণে ৰেষ্টত থৈ দিম। 10 মিনিট এই চিৰা আৰু চুজিখিনি ফুলিবৰ কাৰণে যিহেতু ৰাখি দিছোঁ মই, তাৰ সেইখিনি সময়তে মই আপোনালোকক এটা চাটনি বনাই দেখুৱাওঁ। এনেকৈ মই এটা মিক্সি জাৰ লৈ লৈছোঁ। এনেকৈ মই বাদাম লৈ লৈছোঁ 2 চামুচ, ডাঙৰ চামুচ দি মই 2 চামুচ বাদাম দি আছোঁ। আৰু এনেকৈ মই চানা দালি লৈ লৈছোঁ, চানা দালি মই দি আছোঁ ইয়াত 2 চামুচ। এনেকৈ দিলে মানে চাটনিটো খাবলৈ সোৱাদ হয়, টেষ্টি হয়, ধুনীয়া। আৰু মই ইয়াত দি আছোঁ এটা সৰু সৰুকৈ এনেকৈ বিলাহী কাটি লৈছোঁ, বিলাহী দি আছোঁ মই ইয়াত এটা, নহৰু দি আছোঁ মই এনেকৈ 6 টুকুৰ, শুকান জলকীয়া দি আছোঁ মই এনেকৈ 6টা, নৰসিংহ পাত দিছোঁ মই 6-7টামান, নিমখ দি আছোঁ 1 চামুচ, গোটা জিৰা দিছোঁ মই 1 চামুচ, আৰু মই ইয়াত অকণমান নেমু ৰস দিম। আপোনালোকে পাৰিলে তেতেলী ৰসো ইয়াত দিব পাৰিব। এতিয়া মই ইয়াত অকণমান পানী দিম, বেছি পানী মই ইয়াত ব্যৱহাৰ নকৰোঁ। এইখিনি মই এতিয়া পেষ্ট কৰি ল'ম। এনেকৈ মই চাটনিখিনি ধুনীয়াকৈ পিচি ল'লোঁ, আৰু এই চাটনিখিনি আৰু টেষ্টি হ'বৰ কাৰণে মই আপোনালোকক দেখুৱাই আছোঁ। এনেকৈ মই এখন হাতাত অকণমান তেল লৈ লৈছোঁ, আপোনালোকক চিম্পল হিচাপে মই দেখুৱাই আছোঁ। তেল মোৰ এনেকৈ গৰম কৰি লৈছোঁ, আৰু তেল মোৰ গৰম হৈ গৈছে, মই ইয়াত দি আছোঁ অকণমান সৰিয়হ, আৰু মই এনেকৈ দি আছোঁ অকণমান 3-4টা নৰসিংহৰ পাত। এতিয়া মই এইখিনি এনেকৈ চাটনিত দি দিম। এইখিনি মই এতিয়া থৈ দিম। 10 মিনিটৰ পিছত মই এনেকৈ এইখিনি লৈ লৈছোঁ, আৰু চাওক এনেকৈ মোৰ এইখিনি ধুনীয়া ফুলি ফুলি উঠিছে। আৰু মই এইখিনি এতিয়া এনেকৈ মিক্সি জাৰ লৈ লৈছোঁ, মিক্সি জাৰত মই এইখিনি পিচি ল'ম। এনেকৈ অকণ অকণকৈ দি মই এইখিনি পিচি ল'ম। এতিয়া মই এনেকৈ 1 পেকেট ইনো লৈ লৈছোঁ, ইনো মই ইয়াত দি আছোঁ। ইনো দি মই ইয়াত অকণমান পানী দিম, এনেকৈ ফুলি আহিছে ইনোখিনি দিয়াৰ লগতে, আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম। এনেকৈ হিচাপত আপোনালোকে বেটাৰখিনি ৰাখিব লাগিব, বেছি গোটা হ'লে পানী অকণমান মিক্স কৰি এইখিনি ঢিলা কৰি ল'ব আপোনালোকে। এতিয়া মই এই ধোচাটো বনাবৰ কাৰণে এনেকৈ মই পেন বহাই দিছোঁ। পেনখন অকণমান ডাঠ পেন ল'ব লাগিব, আৰু মই ইয়াত কোনো তেল ব্যৱহাৰ নকৰোঁ। এনেকৈ মই এতিয়া গেছৰ জুই কম কৰি মই এতিয়া ইয়াত ধোচাখিনি বনাই ল'ম। এনেকৈ মই এখন হাতা দি আছোঁ। এতিয়া মই অকণমান সময় এনেকৈ ঢাকনিখন লগাই দিছোঁ যাতে পটকৈ হৈ যায়। এতিয়া চাওক এনেকৈ ওপৰৰ ফালে চাওক কি ধুনীয়া ফুটা ফুটাকৈ বস্তুটো হৈ গৈছে ধোচাটো। এতিয়া এফালে চাওক একদম ধুনীয়া হৈছে, লগা নাই তলত। এতিয়া মোৰ এইখিনি হৈ গৈছে, মই এইটো নমাই দি আছোঁ।
এনেকে মই এটো নমাই দিছো। আকো মই আপোনালোকক বনাই দেখুৱাই আছো এটা। আকো মই এনেকে ঠাকনিখন লগাই দিম 2-3 মিনিটৰ কাৰণে। এতিয়া চাওক এটো মোৰ হৈ গৈছে, এটো মই নমাই দি আছো। এটো চাওক কি ধুনিয়া হৈছে তলফালে, আৰু এটো মই এনেকে নমাই দি আছো। এনেকে কৰি সম্পূৰ্ণ মই গোটেইকেইটা বনাই ল'ম। এনেকে মই ধুনিয়াকে সম্পূৰ্ণ গোটেইকেইটা বনাই ল'লোঁ। চাওক দেখিবলৈও একদম কোমল হৈছে, দেখিবলৈও কোমল হৈছে, আৰু পিছৰ ছাইডটো চাওক ধুনিয়া হৈছে। আৰু আপোনালোকে এনেকৈ ঘৰত যেনেকৈ বনাইছোঁ এনেকৈ খাব, বনাই খাই খুব ভাল পাব। আৰু বনাওঁতেও একদম কষ্ট নহয়, এক কম সময়ৰ ভিতৰতে এইখিনি বনাব পাৰি। ইয়াৰ লগত মই চাটনি দিছোঁ এনেকৈ। মোৰ এই ৰেচিপিটো আপোনালোকে যদি চাই ভাল পায় তে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে থকা বেল আইকনটো দবাই দিব। আকৌ মই নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম।